ৰাতিপুৱাৰ পৰা মানে 10:30 বজাৰ পৰা এনেকৈ বাহিৰতে এইখিনিতে এয়া চকী লৈ পিনি বহি আছোঁ। কাৰণটো শুনিলে আপোনালোকে ভাবিব চাগে এজনী আৰু বুলিব, কিন্তু কি হয় মানে যেতিয়া কিবা এটা বস্তুৰ প্ৰতি মানে মোহ এটা সোমাই যায় ন, মানে মোহ মায়া বুলি যিটো কয়, একদম মানে বহুত বেয়া বস্তু আৰু। তাতে মানে জন্তু হ'লেও সিহঁতৰ প্ৰতি যিটো মানে এট্ৰেকশ্যন মানে এটা থাকে, মানে লাভ মানে কৈছোঁ নহয় ফ্ৰম হাৰ্ট, যোনে মানে ভাল পায় তেখেতসকলে চাগে নিশ্চয় মোৰ ফিলিংছটো বুজি পাইছে। আজি মানে কথা এটা হ'ল কি, আজি হৈছে কি তাৰিখ পাহৰি থাকিলোঁ নহয়, দেখিছেনে টেনশ্যনৰ কোবতে পাহৰি থাকিলোঁ। আজি হ'ল 12 নৱেম্বৰ দেই, 12 নৱেম্বৰ। আৰু 12 নৱেম্বৰত আমাৰ নেন্সি, চবেইটো দেখিয়ে থাকে আৰু, নেন্সিক মানে এটা অপাৰেশ্যন কৰা হ'ল। আৰু অপাৰেশ্যনটো কৰি আহোঁতে মানে তাই যি ধৰণে আহিছিলে, ঢেলেং পেলেং কৰি চকুপানী টকুপানী ওলাই আহিছে, মোৰ মানে একদম দেখি একদম হুকহুকাই মানে কান্দিয়ে পেলালোঁতো মানে চিৰ জোৰ জোৰকৈ। মানে তেনেকৈ মানে চাগে মানুহ এটা কিবা হ'লেও মানে তেনেকৈ নাকান্দে নেকি, মই যেনেকৈ কান্দিলোঁ মানে তেতিয়াৰ পৰাতো ভাত মানে মোৰ কোনফালে খাইছোঁ ক'ব নোৱাৰোঁ মানে। তাই অহালৈকেতো বাৰু ভাত খোৱাই নাই, মই ৰাতিপুৱা একো খোৱা নাই, তাইক দেখিয়ে মানে মোৰ ভোকচো গুচি গ'ল। তাৰপিছতে পাছত ভাত খালোঁ আৰু, কেইটামান খাবতো লাগিবই যিহেতুকে নিজৰ অৱস্থা বেয়া হৈ আছে। তাৰপিছতে খাই মেলি আৰু এতিয়া ইয়াতে বহিয়ে আছোঁ মানে, আৰু তাইক মই দেখাই আছোঁ দেই ৰ'ব, তাইক ইমান ধুনীয়াকৈ শুই আছে মন মাৰি বেচেৰি। নেন্সি, অ' নেন্সি, এইফালে অপাৰেশ্যন কৰি থোৱা আছে নেন্সি, সেই বিস্কুট চিস্কুট দি থোৱা আছে, খোৱাই নাই তাই। দেখিছেনে মানে কৈছোঁ নহয়, এইটো মানে মই বুজাব নোৱাৰোঁ, যিসকলে বুজি পাইছে পাইছে। এতিয়া মানে মোৰ এনেকুৱা লাগিছে এইখিনিৰ পৰা তাইক মানে এৰি থৈ পেলাই মই নাযামে এনেকুৱা লাগিছে মানে আৰু। নেন্সি, কি পিন্ধাই দিলোঁ এইটো, কি পিন্ধাই দিলোঁ এইটো, হে কি পিন্ধিলা এইটো চাওঁখন, অপাৰেশ্যন কৰি অহাৰ পাছত মানে এইখন দি পঠিয়াইছে ভেটেনেৰীৰ পৰাই, এইখন মানে মুখত এনেকৈ লগাই থ'লে তাহাঁতি য'ত অপাৰেশ্যনটো কৰিছে তাত মানে চেলেকি দিব পাৰে ন, চেলেকি দিলে মানে তেতিয়া চিলাই দিলে এইবোৰ খুলি যাব পাৰে, কামুৰি দিব পাৰে খজুৱালে মানে, সেইকাৰণে এইখন প্ৰটেকশ্যনৰ কাৰণে এনেকৈ দি পঠিয়াইছে, এইখন পিন্ধাই থ'ব লাগিব এনেকৈ। আহ দেখিলা, তই একেডোখৰতে ৰখিয়ে দিলিছে মুখুৰা আপুনি। তাৰপাছতে এয়া ভাত লৈ লৈছোঁ, ভেদাইলতা আৰু গৰৈ মাছৰ জোল, সাইফালে আছে নৰসিংহ বিলাহী, এনেকৈ কৰি পেলাই চাটনি বনাইছিলোঁ। তাৰপাছতে এনেকৈ খালে বোলে ভাল, ডক্টৰেও কৈছিলে, সেইকাৰণে ধুনীয়াকৈ লৈ লৈছোঁ আৰু। অঁ ক'লোঁ ক'লোঁ, অঁ আৰু ফাইনেলি এটা পাৰ্চেল আহিলে আৰু আপোনালোকক দেখাইছোঁ এইটো, মানে এটা এটাকৈ পাৰ্চেলবোৰ আহিছে আৰু লাহে লাহে। তাৰপিছত কিছুমান পাৰ্চেল আহিলে কিন্তু মানে ভিডিঅ' কৰা নহয় সেইটো সময়ত, আৰু আজি ঠাণ্ডা ঠিকে মিলি গৈছে, সেইকাৰণে চাওঁ বলক কি কি দিছিলোঁ। সৰু বস্তু এটা ভিডিঅ'টো ষ্টাৰ্ট কৰি থৈছোঁ, যেতিয়া অন কৰোঁ মানে কি বুলি কয় খোলোঁ আৰু পেকটো, কেচি এখন আনি লওঁ। আহি গ'ল মিমিৰ 3টা ৱাইপ্স, মই অৰ্ডাৰ দিছিলোঁ, তাৰপিছতে আজি আহি পালেহি আৰু সেইটোকে চাওঁ কেনেকুৱা আহিছে। মোৰ মতেতো ভালেই আহিব লাগে, ভালেই আহে, মই মানে এইটো লিড থকাটোৱে লৈছোঁ ইয়াত, তেতিয়া মানে সুবিধা হয় আৰু। আৰু ইয়াতো উলিয়াই পিনি আকৌ এখন মাৰি থৈ দিব পাৰি যাতে মানে বেয়া আছে নহয় পাছত। তাতে বহুত চাইছিলোঁ এনেকৈ পেকেট ফালি পেলাইও আছে আৰু এনেকুৱা লিড, এইটো লিডটো লগাও আছে, লগাটোৱে ল'লোঁ আৰু, গতিকে এয়াই আছিলে। আৰু এনেকৈ সেইদিনা অপাৰেশ্যন কৰাৰ দিনাখন প্ৰথমটো ৰাতি তাই ইমান ধুনীয়াকৈ মন মাৰি, মনটো মৰা নাছিলে তথাপিও ধুনীয়াকৈ ঠাণ্ডাত কাপোৰ দি দিছোঁ, একদম শুই আছে আৰু। তাৰপাছতে এয়া হ'ল আমাৰ মুৰ্গী পোৱালি, মানে অকণমানি অকণমানি সানি থৈছে আৰু। এয়া আমাৰ মা আৰু ৰিকিয়ে দুয়োটাই মিলি পূৰা মুৰ্গী ভেকচিন কৰি দি আছিলে, মানে মুৰ্গী ভেকচিন দিব লাগে তেতিয়া সৰুতে ড'জবোৰ দিলে মানে ভাল যে, তাৰপিছতে বেমাৰ চেমাৰৰ কাৰণে এইবোৰ। তাৰপৰা এয়া মানে একেবাৰে
সৰু সৰুকেইটা ছেপাৰেট কৰি বেলেগ এটা চেম্বাৰত থবৰ কাৰণে ছেপাৰেট কৰি আছে দুইটাই ধুনীয়াকৈ লাগি মেলি। এয়া চাই থাককচোন, আমাৰ মানে ৰিকিয়ে আৰু এনেকুৱা বস্তু কামবোৰ কৰি খুব ভাল পায় আৰু, অকণমানি অকণমানি চৰাই পোৱালি তাতে ধৰি একদম খুব ফূৰ্তি পাইছে মানে আৰু। তাৰপাছতে এয়া এতিয়া বেজী দিবলৈ লৈছে, এনেকৈ চকুটোত দি দিয়ে, চকুটোত একটোপাল নে কিমান আছিলে জানো, একটোপালে দিওঁ। তাৰপাছত এইফালে ঠোঁটেৰেদি খাই দিছে, তাৰমানে এইটো দৰৱটো তাৰ পেটলৈ গুচি গৈছে, আৰু এয়াই এনেকুৱাই পদ্ধতি। আজিলৈ মোৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ, আকৌ অন্য এটা ভিডিঅ' লৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ। তেতিয়ালৈকে আজিলৈ বাই বাই এভৰিৱান।